মোৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ মই ভাগ্যলক্ষীয়ে স্বাগতম জনাইছোঁ। আজি এইযোৰ কাপোৰযোৰৰ এটা ডিজাইন কৰিছিলোঁ হ'লে আৰু ডেলিভাৰী দিয়া হৈ গ'ল। এইযোৰ ক্লিপ এটা ৰাখি থৈছিলোঁ, ভাবিলোঁ আপোনালোককো দেখাই দিওঁ, কেনেকুৱা লাগিছে জনাব। এইটো হেণ্ড এম্ব্ৰইডাৰী আছিলে। হেণ্ড এম্ব্ৰইডাৰী মই এংকৰ DMCটোৱে কৰিছিলোঁ। কণ্ট্ৰাষ্ট যোৰা চাদৰখন যিটো হেণ্ডমেড মিক্স পাত সেইটোৰ আছিলে আৰু মেখেলা আৰু ব্লাউজ একেই কালাৰৰ। কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব। লগতে আৰু এযোৰ কাপোৰ দেখাই দিছোঁ। এইযোৰ স্ক্ৰীন পেইণ্টিঙৰ হয়। স্ক্ৰীন পেইণ্টিঙৰ কালাৰটো খুব মিঠা আৰু ইয়াতে মই ব্লেক কৰিছোঁ। কেমেৰাত কেনেকুৱা দেখিছে নাজানো, কিন্তু ৰিয়েলত সঁচাকৈ বহুত ধুনীয়া লাগিছিলে কাপোৰযোৰ। এইযোৰ আছিলে মিক্স পাতেই, খালি মেচিন মেডৰ আৰু ইয়াতে মই এটা মিহি সৰু সৰু ফুল কৰি দিছিলোঁ। ফুলটো সৰু কাৰণে মই ফুল আঁচলত 3 লাইন দিছোঁ আৰু মাজতো দি দিছোঁ। কেনেকুৱা লাগিছে জনাব। এইযোৰো ডেলিভাৰী দিলোঁ। ভিডিঅ'টো সৰুকৈ ৰাখি থোৱাৰ বাবে ভাবিলোঁ আপোনালোকক দেখাই দিওঁ। আৰু গৰমত এইবোৰ পিন্ধিবলৈ আচলতে বেয়া নহয়, পাতল হয় কাপোৰযোৰ খুব, সেইটো কাৰণে মোৰ চেনেলটো যদি কোনোবাই ছাবস্ক্ৰাইব কৰা নাই, চাই থকা কোনোবাই, তো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু লগৰ কোনোবা যদি এনেকুৱা আছে